নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, আমাৰ হিন্দু ধৰ্মত প্ৰতিটো দিনৰে বেলেগ বেলেগ মহত্ব থাকে। বুধবাৰৰ দিনটি গ্ৰহ ৰাজকুমাৰ বুধৰ বুলি মনা হয়। বুদ্ধিৰ দেৱতা ভগৱান গণেশকো সমৰ্পিত হয় বুধবাৰৰ দিনটি। বুধক প্ৰভাৱিত কৰা ৰং হৈছে সেউজীয়া ৰং। কোৱা হয় যে যাৰ বুদ্ধি প্ৰবল তেওঁ সকলো ক্ষেত্ৰতে সফলতা প্ৰাপ্ত কৰে, আত্মসন্মান প্ৰাপ্ত কৰে, আৰু আত্মসন্মান বৃদ্ধিৰ লগে লগে মান সন্মান, প্ৰতিষ্ঠা, বৈভৱ, ধন টকা, সম্পদ সকলো প্ৰাপ্ত হয়। ভগৱান গণেশৰ কৃপাৰ অবিহনে, বুধৰ কৃপাৰ অবিহনে আপোনাৰ বুদ্ধি তীব্ৰ নহ'ব। যাৰ কুণ্ডলীত বুধগ্ৰহ দুৰ্বল তথা তেওঁ বুধগ্ৰহক শক্তিশালী কৰিবলৈ কি উপায় কৰিব লাগিব জানিম আজি এই ভিডিঅ'ৰ জৰিয়তে। বুধগ্ৰহক গ্ৰহৰ ৰাজকুমাৰ বুলি কোৱা হয়, কিয়নো বুধগ্ৰহৰ স্বভাৱ অতি চঞ্চল হয়। ই সোনকালেই সন্তুষ্ট হৈ আমাৰ ইচ্ছা তৎক্ষণাত পূৰ্ণ কৰে। আজি আমি বুধবাৰৰ দিনা এনে বস্তুৰ বিষয়ে ক'ম যিটো খালে আপোনাৰ বুদ্ধি তীব্ৰ হৈ পৰিব, আপুনি য'তেই যাব সফলতা প্ৰাপ্ত কৰিব। তেন্তে আহক জানো ইয়াৰ বিষয়ে। প্ৰথম বস্তুটো হ'ল সেউজীয়া মগুমাহ। বুধগ্ৰহক মজবুত কৰিবলৈ অধিকতম সেউজীয়া মগু ইউজ কৰক। সেই সেউজীয়া মগু আপুনি ব্যৱহাৰ কৰিলে আপোনাৰ যদি বুধগ্ৰহ দুৰ্বল হৈ আছে তেন্তে সেয়া শক্তিশালী হৈ পৰিব, আৰু তাৰ পৰিপ্ৰেক্ষিতত আপোনাৰ বুদ্ধি তীব্ৰ হৈ ধন সম্পদ বৈভৱ সকলো প্ৰাপ্ত কৰিব। দ্বিতীয়তে, সেউজীয়া খাৰু যদি সেউজীয়া গছত বুধবাৰৰ দিনা বান্ধি দিয়া যায় তেন্তে বুধগ্ৰহ মজবুত হয় আৰু মা পাৰ্বতীৰো আশীৰ্বাদ প্ৰাপ্ত হয়। তৃতীয়তে, আপুনি যদি নিজৰ বুধগ্ৰহ আৰু ভগৱান গণেশক প্ৰসন্ন কৰিব বিচাৰে তেন্তে বুধবাৰৰ দিনা সেউজীয়া ঘাঁহ গাই খুৱাব। ইয়াৰ দ্বাৰা জন্ম জন্মান্তৰৰ দৰিদ্ৰতা দূৰ হৈ পৰে। সেউজীয়া ৰুমাল লগত ৰাখিলেও আপোনাৰ বুধগ্ৰহ মজবুত হয়। সেউজীয়া ৰুমাল বা পাৰ্চ অৱশ্যেই ৰাখিব যদি আপোনাৰ বুধ দুৰ্বল হয়। পঞ্চমতে, ধনিয়া বেছিকৈ গ্ৰহণ কৰক। ধনিয়া যদি আপুনি জীৱনত অধিকতম গ্ৰহণ কৰে, সেউজীয়া যদি ব্যৱহাৰ কৰে, তেন্তে আপোনাৰ জীৱনলৈ ধন টকা পইচাৰ আগমন অৱশ্যেই ঘটিব।